নমস্কাৰ মই স্বাগতম জনাইছো সকলোকে আমাৰ অসম প্ৰহৰী সিৰিজৰ অন্য এটি ভিডিঅ'লে অসম প্ৰহৰী হৈছে your one stop solution for GS paper 5 and Assam related current affairs প্ৰত্যেক অসম প্ৰহৰী সিৰিজত আমি ডিসকাস কৰো বিগত হৈ যোৱা 1 উইকৰ ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স সমূহ প্ৰিলিমছ মেইনছ বা ইন্টাৰভিউ পাৰ্সপেক্টিভ লৈ ঠিক তেনে ধৰণে এই সপ্তাহৰ যদি আমি ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স সমূহ চাবলৈ যাওঁ তেনেহলে আমি দেখা পাম যে আমাৰ Panchayator ইলেকশনৰ কাৰণে there were articles that were floating in the newspapers আৰু সাধাৰণতে মই ক্লাছত এটো নোটিস কৰো then when it comes to Assam polity students are very much মানে এটোত অসমৰ polity পঞ্চায়তী ৰাজ ইনষ্টিটিউচন হৈ গল এই আমাৰ autonomous councilৰ টপিক বোৰ হৈ গল তাতে অকমান ট্ৰাবল ফেস কৰে so I thought I will address this issue today এতিয়া অসমৰ যদি মই যদি পঞ্চায়তৰ মানে ইনিশিয়েশন যদি কবলৈ যাওঁ আমাৰ সাধাৰণতে আমি আমাৰ কান্ট্ৰিত কিটা দেখা পাওঁ বাই 73rd and 74th constitutional amendment কিন্তু Assam was one of the pioneer state কাৰণ আমি পঞ্চায়ত আমাৰ অসমত from 1948 এ দেখা পাওঁ ঠিক আছে যত কি কৰা হৈছিল টু টায়াৰ পঞ্চায়তী ৰাজ সিস্টেম আমি অসমত দেখা পাইছিলো যত for the village there were primary panchayat and for the moza level it was the আমাৰ rural panchayat ঠিক আছে তাৰ পিছত Assam Panchayat Amendment Act 1959 ৰ একৰ্ডিং আকু 3 টায়াৰ পঞ্চায়তী সিস্টেম লৈ আহা হয় যত আমি গাঁৱৰ কাৰণে গাঁও পঞ্চায়ত দেখা পাওঁ ইন্টাৰমিডিয়েট লেভেল কাৰণে আমি আঞ্চলিক পঞ্চায়ত দেখা পাওঁ এণ্ড তাৰ পিছত আমি দেখা পাওঁ মহকুমা পঞ্চায়ত ঠিক আছে তাৰ পিছত আকু 1972 ত আকু 2 টায়াৰ কৰি দিয়া হয় মানে আঞ্চলিক পঞ্চায়তটো গুছাই দিয়া হয় Next, aku 1986 ত aku return লৈ আহা হয় মানে 1986 ত aku কি হৈ যায় গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত আৰু মহকুমা পৰিষদ ঠিক আছে এতিয়া আমাৰ যেতিয়া 1994 যেতিয়া আমাৰ 73rd constitutional amendmentৰ পিছত আমি কি দেখা পাওঁ এতিয়া আমাৰ আহি যায় গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত আৰু সেই মহকুমা পৰিষদটো এতিয়া গৈ পেলা হয় জিলা পৰিষদ ঠিক আছে এই সমূহ মই অকমান গো থ্ৰু কৰিছিলো কিন্তু মই ভাবিলো ইমান ডিটেইলছত যোৱাটো ইমান ইম্পৰ্টেন্ট নহয় কাৰণ সেই প্ৰভিজনছ বোৰ ইন ডেপথ গলে বেছি টাফ হৈ যাব বস্তুবোৰ সো এই কাৰণে আই এক্সক্লুডেড অল দিস ইনফৰমেশনস যিখিনি এক্সামৰ পইণ্ট অফ ভিউ দি ইম্পৰ্টেন্ট সেইখিনি মই ৰাখিছো নেক্সট Assam Panchayat Act 1994 ৰ একৰ্ডিং যোন মই কলো না 3 টায়াৰ কৰি দিয়া হয় গাঁও পঞ্চায়ত আঞ্চলিক আৰু আমাৰ জিলা পৰিষদ তাৰ উপৰি আমাৰ যোনটো আগতে যোনটো আছিল মহকুমা পৰিষদ that is got replaced by জিলা পৰিষদ এতিয়া যোৱা বছৰ আগৰ বছৰ 2023 there were certain amendment that were brought in the আমাৰ Assam Panchayat Amendment Act যোনটো আনিছিল মানে 1994 ৰ যোনটো আমাৰ পঞ্চায়তী এক্ট আছিল তাতে কিছুমান সংশোধন আনা হৈছিল কি এমেন্ডমেন্ট কৰি দিয়া হৈছিল যে এতিয়া there will be introduction of political symbols যেনেকৈ সাধাৰণতে আমি ৰাষ্ট্ৰ পৰ্যায়ত political parties or we see symbols be it lotus be it a hand be it a jhadu ঠিক আছে now from panchayat election to আমি কি দেখা পাম we will see political symbols for জিলা পৰিষদ and আঞ্চলিক পঞ্চায়ত গাঁও পঞ্চায়তত নাই কিন্তু ঠিক আছে তাৰ পিছত ইনডাইৰেক্ট ইলেকশন ফৰ দ্য পোষ্ট অফ প্ৰেসিডেন্ট অফ গাঁও পঞ্চায়ত ইয়াৰ আগলৈকে দেৰ ওয়ে ডিৰেক্ট ইলেকশন ফৰ দ্য পোষ্ট অফ প্ৰেসিডেন্ট ইন গাঁও পঞ্চায়ত ঠিক আছে কিন্তু ইতিয়াৰ পৰা হেতু চেঞ্জ কৰি দিয়া হল আৰু ইনডাইৰেক্ট ইলেকশন মই যোনটো কলো ন ইয়াৰ আগলৈকে অকল ইয়াতে ডাইৰেক্ট ইলেকশন আছিল কাৰণ আঞ্চলিক আৰু জিলা পৰিষদত দেৰ ওয়ে ইনডাইৰেক্ট ইলেকশনৰ মিনিং টু এইটোৱে যে দ্য ইলেক্টেড মেম্বাৰ্স দে উইল চুজ দ্য প্ৰেসিডেন্ট এমংস দেমসেলফ ক্লিয়াৰ মানে আমি সাধাৰণতে কি কৰো আঞ্চলিক পঞ্চায়তৰ মেম্বাৰক ভোট দিও বা আমি জিলা পৰিষদৰ মেম্বাৰছবোৰক ইলেক্ট কৰো ঠিক আছে ইতিয়াৰ পৰা কি হ'ব এই ইলেক্টেড মেম্বাৰছৰ পৰা দেৰ উইল বি দ্য প্ৰেসিডেন্ট ঠিক আছে নাও no confidence motion cannot be initiated for the first 2.5 years ঠিক আছে মানে no confidence motion আমি জেনাৰেলি আমি ইন্ডিয়ান পলিটিক পঢ়িলে কি গম পাওঁ no confidence motion আহিলে কি হয় that existing ruling the body has to what it get dissolved কিন্তু ইয়াতে কি কৰি দিছে এমেন্ডমেন্টৰ পিছত যে 2.5 years লৈকে no confidence motion আনিব নোৱাৰে ঠিক আছে তাৰ উপৰি ইন্ট্ৰোডাকশন অফ ইভিএম ইন পঞ্চায়ত ইলেকশন মানে পঞ্চায়ত ইলেকশনত ইতিয়াৰ পৰা অসমত ইভিএম ইউজ হ'ব বাট দেৰ ইজ ওৱান থিং এবাৰ যোনটো ইলেকশন হ'বলৈ গৈ আছে কিন্তু ইভিএম ইউজ নহয় সেই আগৰ বেলট মেথডতে আমাৰ এবাৰ ইলেকশনটো হ'বলৈ গৈ আছে Next, disqualification upon violation of legal age of marriage. Juntu ami gom pao no, already our state is very much strict about child marriage. So, hey 21 years বা 18 years or juntu provision hoy, that should be followed very strictly.
এতিয়া আমাৰ অসমৰ ইলেকশ্যন মানে আমাৰ পঞ্চায়তৰ ইলেকশ্যন ইট ইজ বিং কণ্ডাক্টেড বাই ষ্টেট ইলেকশ্যন কমিশ্যন আৰু 73rd কনষ্টিটিউশ্যন এমেণ্ডমেণ্টত আমি অলৰেডি উল্লেখ পাওঁ আৰু আৰ্টিকলৰ যদি আমি বেকআপ দিবলৈ যাওঁ ইউ উইল চি আৰ্টিকল 243K sub clause 1 state that direction and control of preparation of electoral rolls plus conduct of election resides under the state election commission আৰু যদি মই মিউনিচিপালিটিৰ কাৰণে কওঁ তেনেহ'লে ইটছ 243ZA ঠিক আছে আৰু আৰ্টিকল 243 কি কয় সাৰ্ভিস এণ্ড টেনিয়ৰ অফ দ্য ষ্টেট ইলেকশ্যন কমিশ্যন চ' ষ্টেট ইলেকশ্যন কমিশ্যন ইজ ৰেছপনচিবল ফৰ কণ্ডাক্টিং দ্য ইলেকশ্যন ফৰ দ্য পঞ্চায়ত এণ্ড মিউনিচিপালিটি ইন ষ্টেট ইয়াতে মই উল্লেখ কৰি দিছোঁ এতিয়া কাৰেণ্ট আমাৰ যোনজন আমাৰ ষ্টেট ইলেকশ্যন কমিশ্যনাৰ হি ইজ মিষ্টাৰ আলোক কুমাৰ ঠিক আছে এণ্ড একদম প্ৰথমৰ পৰা যেতিয়া 1994ত ইলেকশ্যন কমিশ্যন মই ক'লোঁ ন 73rd কনষ্টিটিউশ্যন এমেণ্ডমেণ্টৰ বেকিঙত উই গেট ষ্টেট ইলেকশ্যন কমিশ্যনাৰ চ' প্ৰথমজন TL বৰুৱাৰ পৰা কাৰেণ্ট টাইমছলৈকে যিমান কেইজন ষ্টেট ইলেকশ্যন কমিশ্যনাৰ আহিছে মই গোটেইখিনি উল্লেখ কৰি দিছোঁ ইয়াতে দিছ মাইট বি ইম্পৰ্টেণ্ট ফৰ ইয়ৰ প্ৰিলিমছ এক্সামিনেশ্যন যিহেতু প্ৰিলিমছ ইজ নিয়াৰ চ' যিমান পাৰোঁ মই প্ৰিলিমছ অৰিয়েণ্টেড ইনফৰ্মেশ্যনখিনি ৰাখিবলৈ চেষ্টা কৰিছোঁ নেক্সট There will be total 27 Jila Porikhod, 192 Ansolik Panchayat and 2197 Gao Panchayat for this year. ঠিক আছে কিন্তু ইয়াতে যোৱা বছৰ আমাৰ পঞ্চায়তৰ ইলেকশ্যনৰ যোনবোৰ কনষ্টিটুৱেঞ্চি আছিলে দে ৱেৰ আণ্ডাৰ ডিলিমিটেশ্যন ঠিক আছে এৰেঞ্জমেণ্ট কৰা হৈছিলে এণ্ড এৰেঞ্জমেণ্ট কৰাৰ পিছত এতিয়া গাঁও পঞ্চায়ত 2197ৰ জেগাত এই বছৰ হ'ব 2193 কিপ দিছ ইন মাইণ্ড কাৰণ এইটোৰ ওপৰত কুৱেশ্যন অলৰেডি APSC এবাৰ সুধি থৈছে ঠিক আছে আৰু যদি আমি চাবলৈ যাওঁ কোনখন ডিষ্ট্ৰিক্টৰ চবতকৈ বেছি গাঁও পঞ্চায়ত আছে তেনেহ'লে সেই ডিষ্ট্ৰিক্টখন হৈছে নগাঁও ঠিক আছে উইথ 172 গাঁও পঞ্চায়ত ফলোড বাই কাছাৰ এণ্ড কামৰূপ ৰুৰেল ঠিক আছে তাৰপিছত কাছাৰত আছে মেক্সিমাম আঞ্চলিক পঞ্চায়ত ডু ৰিমেম্বাৰ দিছ চবতকৈ হাইয়েষ্টটো মই দিছোঁ এণ্ড এক্সামত সুধিলে এনেকুৱা টাইপৰ প্ৰশ্ন হয়তো সুধিব পাৰে কাৰণ এবাৰ অলৰেডি APSC সুধিছে যে টোটেল গাঁও পঞ্চায়ত আমাৰ অসমত কিমান আছে হয়তো আমাক সুধি দিব পাৰে যে কোনখন ডিষ্ট্ৰিক্টত চবতকৈ বেছি গাঁও পঞ্চায়ত আছে চ' বি প্ৰিপেয়াৰ্ড ফৰ দেট নগাঁৱত চবতকৈ বেছি আছে নেক্সট বিশেষকৈ অসমৰ কাৰণে কিছুমান এলিজিবিলিটি ক্ৰাইটেৰিয়া মেনশ্যন কৰি দিছে যে 21 ইয়াৰ্ছ হ'ব লাগিব ফাংচনেল চেনিটাৰী টয়লেট থাকিব লাগিব ঘৰত লিগেল এজ অফ মেৰেজ যোনটো মই অলৰেডি আগতে ক'লোঁ 2 চিলড্ৰেনতকৈ বেছি হ'ব নোৱাৰে ইফ ইউ আৰ কণ্টেষ্টিং ইলেকশ্যন তাৰ উপৰি ইফ ইউ হেভ এনি পেণ্ডিং লিগেল চাৰ্জেছ ইউ হেভ টু ফাইল এন এফিডেভিট এণ্ড মেক ইট ক্লিয়াৰ টু দ্য ষ্টেট ইলেকশ্যন কমিশ্যন এডুকেশ্যনেল কোৱালিফিকেশ্যনো মেনশ্যন কৰি থোৱা আছে য'ত গাঁও পঞ্চায়ত মেম্বাৰৰ কাৰণে কিমান হ'ব লাগিব HSLC মানে ক্লাছ 10 আৰু ST SC OBC MOBCৰ কাৰণে ইট ইজ ৰিলেক্স টু ক্লাছ 8 আৰু যদি আঞ্চলিক পঞ্চায়ত বা জিলা পৰিষদৰ ইফ ইউ ৱান্ট টু বি এ মেম্বাৰ দেন হায়াৰ ছেকেণ্ডেৰী মানে ক্লাছ 12 হ'ব লাগিব আৰু বাকী ৰিজাৰ্ভ কেটেগৰীৰ কাৰণে সেইটো ক্লাছ 10 কৰি থোৱা আছে ঠিক আছে বিশেষকৈ অসমৰ কাৰণে তাৰোপৰি ষ্টেট ইলেকশ্যন কমিশ্যনে এক্সপেণ্ডিচাৰ লিমিটটো ছেট কৰি থোৱা আছে দেট ইফ ইউ আৰ কণ্টেষ্টিং ফৰ জিলা পৰিষদ দেন ইটছ ইয়ৰ লিমিট ইজ 10 লাখ ইফ ইউ আৰ কণ্টেষ্টিং ফৰ আঞ্চলিক পঞ্চায়ত ইয়ৰ লিমিট ইজ 2.5 আৰু যদি গাঁও পঞ্চায়ত তেনেহ'লে 25,000 দিট ইজ দ্য এক্সপেণ্ডিচাৰ লিমিট আৰু মডেল কড অফ কণ্ডাক্ট ইউ হেভ টু ফ'ল' আদাৰৱাইজ ইউ উইল বি ডিছকুৱালিফাইড ক্লিয়াৰ নেক্সট এইটোৰ ভিত্তিত আই হেভ গিভেন ওৱান কুৱেশ্যন ঠিক আছে UPSCত অলৰেডি অহা কুৱেশ্যন ঠিক আছে আৰু যিহেতু মই কওঁ উই আৰ অলৰেডি শ্বিফটিং টুৱাৰ্ডছ UPSC পেটাৰ্ণ আৰু আমাৰ কুৱেশ্যনছবোৰ APSC আৰু UPSC ধৰণে সুধিবলৈ ধৰিছে চ' উই হেভ টু ডিপ ডাইভ ইন টু অল দ্য টপিকছ ডেট উই গ' থ্ৰু ঠিক আছে চ' এটেম্প্ট দিছ ওৱান এণ্ড কাইণ্ডলি লেট মি নো দ্য আনচাৰ ইন দ্য কমেণ্ট ছেকশ্যন নেক্সট প্ৰজেক্ট নেট্ৰাৰ ওপৰত আৰ্টিকেল আহিছিল বিকজ আমাৰ ইছৰ' চিফ তেখেতে ভিজিট কৰিছিলে যোনটো আমাৰ চন্দ্ৰপুৰৰ ছাইটটো হয় ওৱান থিং ইউ নিড টু ৰিমেম্বাৰ ইণ্ডিয়াছ ফাৰ্ষ্ট নেত্ৰা ছাইট হ'বলৈ গৈ আছে আমাৰ চন্দ্ৰপুৰ চ' হোৱাট ইজ দিছ নেত্ৰা যদি মই একদম চিম্পল ভাষাত ক'বলৈ যাওঁ আজি ইলন মাস্ক হওক বা আমাৰ ইছৰ'ৰ পৰা হওক বা নাছাৰ পৰা হওক উই ৰিলিজ ৰকেটছ আমি ৰকেট ওপৰলৈ পঠাওঁ ঠিক আছে এতিয়া ৰকেট যেতিয়া যায় ন ষ্টেজেছ থাকে যেনেকৈ ফাৰ্ষ্ট ষ্টেজত এটা পাৰ্ট খুলি পৰে ছেকেণ্ড ষ্টেজত এটা পাৰ্ট খুলি পৰে থাৰ্ড ষ্টেজত এটা পাৰ্ট খুলি পৰে চ' সেনেকৈ কিছুমান স্পেচ ডেব্ৰিজ হৈ থাকি যায় কাৰণ এবাৰ যদি অৰ্বিট পাৰ হৈ গ'ল ইট উইল ৰিমেইন ইন দ্য স্পেচ ঠিক আছে সেনেকৈ জাষ্ট ইমেজিন চব কাণ্ট্ৰিৰে যদি সেনেকৈ ডেব্ৰিজ ওপৰত থাকি যায় ইমেজিন কিমান বেছি হৈ যাব তাৰ ওপৰত ডিছফাংচনেল কিছুমান ছেটেলাইটছ থাকে
সেই আউটাৰ স্পেচত সেই সৰু সৰু ফ্ৰেগমেণ্টছেও কি কৰিব পাৰে আমাৰ এক্সিষ্টিং কিছুমান ছেটেলাইটছ ডেমেজ কৰিব পাৰে এণ্ড ইউ নো দ্য ইম্পৰ্টেঞ্চ অফ ছেটেলাইটছ আজি যদি ইফ ইউ আৰ গোয়িং ফ্ৰম চামৱেৰ টু চামৱেৰ ইউ ইউজ গুগল মেপছ সেইটোতো মই সাধাৰণ উদাহৰণ এটা দিছোঁ ইভেন গভৰ্ণমেণ্টৰ যোনবোৰ মিছনছ থাকে মানে কাণ্ট্ৰিজৰ লগত যোনবোৰ মিছনছ থাকে ন দেট উই আৰ অলৱেজ ৱাচিং আৱাৰ বৰ্ডাৰ্ছ চ' সেইবোৰ যদি অলপমান কাৰণে ছাৰ্ভেলেঞ্চ বন্ধ হৈ যায় চ' বহুত ডাঙৰ কেছ হৈ যাব পাৰে চ' সেইকাৰণে গভৰ্ণমেণ্ট ইজ ডুইং হোৱাট they had set up a project মানে NETRA which will be looking into the space debris ঠিক আছে যাতে it doesn't harm our existing satellite সেইখিনি মই এটা সিম্পল ভাষাত লিখি দিছোঁ কি India space situational awareness একদম সিম্পল ভাষাত মই যোনটো ক'লোঁ you have being aware of the space related debris ঠিক আছে benefit কি NETRA can spot and track and catalog object as small as 10 centimeter 10 centimeter সৰু object লৈকে track কৰিব পাৰে range of 3400 kilometer equal to space orbit of 2000 kilometer মানে এইটো হৈছে extent আমাৰ নেত্ৰাৰ it will be the first চন্দ্ৰপুৰণ and currently কিন্তু India it is relying on multi object tracking radar যোনটো শ্ৰীহৰিকোটাত আছে and তাৰ উপৰি আমেৰিকাৰ এটা প্ৰজেক্টৰ ওপৰত ৰিলাই কৰি আছে but we cannot rely them forever na so that's why our government has bought up its own project ঠিক আছে Next, এইটোৰ ওপৰত মই কুৱেশ্যন এটা দিছোঁ one thing that is very important এই স্পেচ ডেব্ৰিজৰ লগত ৰিলেটেড our NASA they had given যোনটো মই ক'লো ন the threat of space debris it is referred to as Kessler syndrome so do remember this কেতিয়াবা কেতিয়াবা এইটোৰ ওপৰত কুৱেশ্যনছ আহিব পাৰে ঠিক আছে নেক্সট প্ৰিলিম যিহেতু আহিছে there was a news যে আমাৰ অসমৰ যোনটো আমাৰ জুৱেলাৰী ঠিক আছে অসমৰ বিশেষ জুৱেলাৰীসমূহ এতিয়া ইফ ইউ চি আমাৰ অসমৰ যোনবোৰ আমি অসমীয়া গহনা বুলি যোনটো কওঁ অলমষ্ট সবৰে পেটাৰ্ণটো অলমষ্ট একে আইডাৰ ইট ইজ ইনফ্লুৱেঞ্চ বাই চাম বাৰ্ড নহ'লে হয়তো আমাৰ অসমৰ মিউজিকেল ইনষ্ট্ৰুমেণ্ট ঢোল পেঁপা গগনা চ' সেইটোৰ ওপৰত ভিত্তি কৰি ইউ উইল চি দেজ অৰ্নামেণ্টছ ঠিক আছে য'ত আমি জোনবিৰি হওক নাম থাকে গাৰ্লছ উইল বি মোৰ এবল টু ৰিলেট বিং আ বয় মই অলপমান জোনবিৰি এইবোৰে ঢোল এইবোৰে জানো অলপ চলপ চ' কথাটো হৈছে চ' ইউ উইল চি দ্য ইউজ অফ কালাৰ্ছ লাইক ৰেড গ্ৰীণ ব্লেক এনেকুৱা ধৰণৰ আমি কালাৰ্ছ দেখা পাওঁ সাধাৰণতে কি হয় দিজ আৰ নট গোল্ড অৰ্নামেণ্টছ চিলভাৰৰ বেছ থাকে য'ত গোল্ডৰ প্লেটিং কৰা হয় ঠিক আছে এতিয়া জি আই মানে যোনটো আমাৰ ৰেজিষ্ট্ৰি হয় দে হেভ ৰেকগনাইজ দিছ এজ আ important material and GI tagging কৰি দিছে এই ৰিচেণ্টলি and that was in news এতিয়া অসমীয়া জুৱেলাৰী যদি আমি ক'বলৈ যাওঁ they are categorized into 3 ইয়াৰিং নেকলেছ এণ্ড ৰিং ইয়াৰিং হ'লে লকাপাৰ কেৰু থুৰীয়া ঠিক আছে তাৰপিছত সোণা মাকুৰী তাৰপিছত নেকলেছ হ'লে গলপতা সাতচৰী জোনবিৰি তাৰপিছত ৰিংছ চেনপতা তাৰপিছত আই এম আনএবল টু প্ৰনাউন্স ঠিক আছে চৰি ফৰ দ্যাট এতিয়া কথাটো হৈছে হয়তো আহিব পাৰে প্ৰিলিমছত কুৱেশ্যন কাৰণ APSC ইউ ন' যি টি সুধি দিয়ে চ' বি প্ৰিপেয়াৰ্ড ফৰ ডেট যিহেতু নিউজত আহিছে আই এম প্ৰভাইডিং দ্য ইনফৰ্মেশ্যন মই অকল সেইখিনি ইনফৰ্মেশ্যন ইনক্লুড কৰিছোঁ যোনটোৰ পৰা আহিব পাৰে ঠিক আছে কাৰণ ইমান ডেফ্টলৈকে তেখেতসকলেও নাযায় এতিয়া এই যে GI টেগিং ইম্পৰ্টেণ্ট কিয় হৈ যায় ঠিক আছে এতিয়া সাধাৰণতে GI টেগিং গ্ল'বেলি হ'ব পাৰে বা আমাৰ ইণ্ডিয়াত যোনটো আমি যেতিয়া যেনেকৈ আমাৰ অসমীয়া জুৱেলাৰী পালে দেট ইজ আণ্ডাৰ দ্য ইণ্ডিয়ান ফ্ৰেমৱৰ্ক গ্ল'বেলি থাকে য'ত ইউ কেন চি IPR আণ্ডাৰ পেৰিছ কনভেনশ্যন চ' APSCৰ সাধাৰণতে এই কনভেনশ্যন সোধা অভ্যাসটো আছে কাৰ্টিজিনা প্ৰট'কল হৈ গ'ল চ' তেনেকুৱা টাইপৰ কনভেনশ্যনবোৰ বন কনভেনশ্যন ভিয়েনা কনভেনশ্যন সোধে So this Paris Convention 1883 is related to this GI tagging, ঠিক আছে? Geographical identification and it is for industrial property protection. If you are aware with World Trade Organization, so World Trade এটা part আছিল ন মনত আছে if you remember TRIPS agreement, trade related aspects of IPR, ঠিক আছে? Industrial property protection. তাৰ উপৰি এটা যদি আমি ইণ্টাৰনেশ্যনেল জিঅ'গ্ৰাফিকেল আইডেণ্টিফিকেশ্যন আমি চাবলৈ যাওঁ চাইনা ইজ দ্য লিডিং কাণ্ট্ৰি য'ত দে হেভ 9,785 GI taggings তাৰ উপৰি জাৰ্মানী ফলোড বাই হাংগাৰী ঠিক আছে আমাৰ ইণ্ডিয়াত এতিয়া হয়তো ৰিচেণ্ট টাইমত ইফ ইউ আৰ এৱেৰ আমি দেখাম যে প্ৰত্যেক বছৰে আমাৰ অসমৰ যোৱা বছৰ বড়ো আইটেমছসমূহ আমাৰ GI টেগিং হৈছিলে আমাৰ অসমৰ মুগা চিল্ক ফাৰ্ষ্ট 2007 চনত চ' সেনেকৈ এতিয়া আমাৰ অসমৰ বহুতখিনি মেটেৰিয়েল GI টেগিং হৈ গৈছে বাট ষ্টিল ইউ কেন চি চাইনাৰ 9,785 GI টেগ প্ৰডাক্টছ আছে
So আমাৰ অসম মানে আমাৰ ভাৰতত যোনটো কৰা হয় জিঅ'গ্ৰাফিকেল আইডেন্টিফিকেশন অফ গুডছ ৰেজিষ্ট্ৰেশ্যন এণ্ড প্ৰটেকশ্যন এক্টৰ আণ্ডাৰ টেগিং কৰা হয় ঠিক আছে ডিউৰেশ্যন কিমান বছৰ থাকে 10 বছৰৰ কাৰণে ডিউৰেশ্যন কৰা হয় জিআই টেগিংটো ৰেজিষ্ট্ৰি লোকেশ্যন ক'ত আছে চেন্নাই ৰেজিষ্ট্ৰাৰ অফ জিআই কণ্ট্ৰোল জেনেৰেল অফ পেটেন্ট ডিজাইনছ এণ্ড ট্ৰেড মাৰ্কছ নোডেল মিনিষ্ট্ৰি অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰি প্ৰিলিম স্পেচিফিক ইনফৰমেশ্যন প্ৰিলিমছত ইট উইল হেল্প সেইকাৰণে মই সেইখিনি ইনফৰমেশ্যন ৰাখিছোঁ নেক্সট ইতিয়ালে অসম প্ৰহৰীত n number of times as far as I remember 5 to 6 times মই ছাত্ৰ দিৱস কভাৰ কৰিছোঁ অলৰেডি ঠিক আছে it is in remembrance of our student leader বডোফা উপেন্দ্ৰনাথ ব্ৰহ্ম ঠিক আছে ৰিসেন্টলি যেনেকৈ 31st মাৰ্চ হৈ গ'ল সেই দিনটো আমি উদযাপন কৰোঁ এজ ছাত্ৰ দিৱস ঠিক আছে আৰু সাধাৰণতে মই যেতিয়া টাইম আহি যাই থাকে যিমানে কন্টেন্ট আহি গৈ যায়গে ইউ কেন অলসো আপগ্ৰেড দ্যাট থিং যেনেকৈ ইয়াৰ আগতে মই যেতিয়া হয়তো বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ বিষয়ে কৈছোঁ হয়তো মই তেখেতৰ লিটাৰী কণ্ট্ৰিবিউশ্যনখিনি ইনক্লুড কৰা নাছিলোঁ আজি সেইখিনি ইনক্লুড কৰি দিছোঁ তেখেতে এখন বুক লিখিছিল ৱাই ছেপাৰেট ষ্টেট কাৰণ ৱাই ছেপাৰেট ষ্টেট কিয় কাৰণ তেখেতক আমি এছ'চিয়েশ্যন সাধাৰণতে কিহৰ লগত কৰোঁ যোনটো আমাৰ বড়োলেণ্ডৰ আমি যোনটো প্ৰটেষ্টসমূহ দেখিছিলোঁ তাতে তেখেতৰ কণ্ট্ৰিবিউশ্যন is immense কাৰণ আজি বড়োলেণ্ডৰ আমি যিমানখিনি ডেভেলপমেণ্ট দেখোঁ বা তেতিয়াৰ দিনত সেই ডেভেলপমেণ্ট নাথাকাৰ বাবেই তেখেতে ফাইট কৰিব লগা হৈছিল চ' তেখেতৰ বড়োলেণ্ডৰ ক্ষেত্ৰত his contribution is cannot be measured ঠিক আছে চ' সেইবাবে তেখেতৰ যোনবোৰ বুকছো আছিল যেনেকৈ ৱাই ছেপাৰেট ষ্টেট বা মেগাজিন অৰ্খি বা বিধানশ্ৰী দিছ মেগাজিনছত এই মেগাজিন বা বুকখনত সদায় তেখেতৰ যোনটো থিমবোৰ থাকে ন ইট ৱাজ মেইনলি এবাউট দ্য বেকৱাৰ্ডনেছ অফ দিছ ৰিজন এই ৰিজন বড়োলেণ্ড এৰিয়াৰ ৰিজনখিনি বড়ো টেৰিটৰিয়েল বিটিআৰ ৰিজনখিনি যে বেকৱাৰ্ড হয় চ' সদায় সেই তেনেকুৱা ধৰণৰ আমি লিখনিবোৰ আমি তাতে পাওঁ মানে তেখেতসকলৰ ধৰা হিষ্ট্ৰীবোৰ কৈ দিয়া হয় যে হাউ উই ইউজ টু বি এণ্ড হাউ উই আৰ নাও চ' অলৱেজ দ্য থিম ৱাজ লাইক দ্যাট অনলি when he supported the development of the region ঠিক আছে if it required a separate state তাৰপিছত he had formally launched the famous Bodoland movement on 2nd of March 1987 and তাৰপিছত rest is history 1993 হওক 2003 হওক আৰু 2020 হওক we had seen many peace treaty and as a result of what এতিয়া আমাৰ বাজেটতো নেশ্যনেল বাজেট অসম বাজেটতো we have a special place for our BTR region ঠিক আছে thanks to him next mains related content যেহেতু সদায় থাকে এইবাৰো mains content tea industry if you remember ইতিয়ালৈকে মই tea industry problemsৰ কিমানখিনি substantial example লিখিবৰ কাৰণে কিমানখিনি points দিছোঁ another point is green flies recently green flies or a গৰমৰ সময়খিনিত you will see green flies or attack বহুত pest attack বহুত বেছি হয় আমাৰ tea gardens and that has resulted into reduction in production 11% or 55% reduction হৈ যাব পাৰে production you can imagine it's a substantial portion কাৰণ already small tea growers তাৰ ওপৰত যদি pest attackৰ কাৰণে ইমানখিনি হেৰুৱাব লাগে where will be the profit and তাৰ ওপৰত price relation নহয় ঠিক আছে it attacks the young green leaves আৰু majorly এটো a sap sucking insect হয় ঠিক আছে young leaves বোৰ attack কৰে and তাৰ পিছত কি হয় সাধাৰণতে মৰহি যায় পাতটো আৰু আমি প্লাকিং কৰিলে young leaves এ লাগে আমাক যদি young leaves এ destroy হৈ যায় how will the industry survive ঠিক আছে so whenever you write about the problems of tea industry try to include such kind of problems ঠিক আছে next is আমাৰ I mean already jano that for the support of the farmers the central government had initially bought the minimum support price itia amar ahom government what they have announced that in addition to MSP there will be a support of 250 rupees for rice and 500 rupees for mustard oil or karne aru rice or karne we have this support already ami jano MSP support kihor karne dia hoy rice cereal pulses ঠিক আছে তাৰপিছত oil seeds so ঠিক তেনে ধৰণে আমি oil seeds আৰু cerealsৰ কাৰণে we have added a extra cushion to the farmers তাৰ উপৰি এতিয়া price is not that important but you can see significant increase 2021 rice farmer received just 600 per quintal but now see 2500 almost per quintal price relation কিমান হৈ গৈছে and one thing more যে MSP সাধাৰণতে আমাৰ decide কৰা হয় by Committee on Economic Affairs on the basis of 1.5 times of A2 plus FL method ঠিক আছে
while the farmers, they want the calculation to be done on the basis of 1.5 times of the C2 cost. ঠিক আছে? And MS Swaminathan committee also recommended যে সদায় এটোৰ ওপৰত MSP decide হ'ব লাগে. সাধাৰণতে this will be more than this, but you can see যে আমি already MSP কি হয় A2 plus FL ৰ ওপৰত decide হয়, আমি তাতে আকৌ additional cushion এটা দি আছো. So we are মানে farmers যোনটো ডিমান্ড কৰি আছে না, in that direction only আমাৰ অসম গভৰ্ণমেণ্ট is supporting the farmers. যদি কেতিয়াবা আমাৰ অসমৰ এগ্ৰিকালচাৰ সেক্টৰৰ ওপৰত কোৱেশ্চন আহে, ফাৰ্মাৰ্ছৰ প্ৰব্লেমছৰ ওপৰত কোৱেশ্চন আহে, you can mention this support by the government of Assam. লাষ্ট উইকৰ যদি কোৱেশ্চনটো আমি চাবলৈ যাওঁ, তেনেহ'লে you will see যে কি H1N1 virus sometimes mentioned in the news with reference to which one of the following disease, and it's swine flu. ঠিক আছে? I hope this is clear. আজি মই দুটা question include কৰিছো. Try to answer those question in the comment section, and if you have any suggestion, kindly let me know in the comment section. Aru jodi if you like the video, then also let me know in the comment section. And thank you so much for watching the video. We will meet again on next week. See you. Thank you so much.